গহপুরত ব্রহ্মপুত্রর বানে জটিল পরিস্থিতি ধারণ করে আছে আর তার মাজতে গহপুরের বান পরিস্থিতি বুঝ লোবলে উপস্থিত হয়েছে গহপুর সমষ্টির বিধায়ক উৎপল বরা। আমি পোনে পোনে কথা পাতবলে চেষ্টা করি। হাইওয়ে দক্ষিণ ফালে থাকা পায়বিল পঞ্চায়েতে জলমগ্ন হয়েছে আর এই জলমগ্নর পরিস্থিতি আমি যান পারিছো চেষ্টা করেছো, এটা বানক তো আমি রুধিব পড়া নাই। ব্রহ্মপুত্র পানি উখন্দি অহার কারণে সম্পূর্ণভাবে পানি আর আজিরপরা দেখিছো ব্রহ্মপুত্রত কিছু ডাউন হয়েছে যদিও আমার ব্যাক ফ্লো হয়েছে, ভিতর খেতিপথারবিলাকলে পানিবিলাক হয়ে আছে। মই যিমানটো দেখিলোঁ এতিয়া হাৱাজানৰপৰা সব পানি ভিতৰফালে সোমাইছে, মানে খেতিপথাৰবিলাক প্লাবিত হৈছে। ইয়াতে সকলোতকৈ ভয়াবহ কথা যে আমাৰ খেতিপথাৰবিলাক নষ্ট হ'ব, যিমানবিলাক কঠীয়া পাৰিছিলে খেতিয়ক ৰাইজে সেই খেতি কঠীয়াবিলাক নষ্ট হৈছে। আৰু সেইকাৰণে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত মই যোৱাকালিয়েই এক বৈঠক কৰিলোঁ আৰু তেওঁলোকক ইতিমধ্যে আমাৰ লেট ভেৰাইটিজ কি ধান খেতি কৰিব পাৰি তাৰ কাৰণে তেখেতলৈ ডি অ' ইতিমধ্যে ৰিপৰ্ট পঠাইছে। আৰু মই আহি থাকোঁতে মানে গাড়ীৰ পৰা মোলৈ ফোন মাৰিছে গাড়ীতেই যে তেওঁ কৈছে যে আমি এটা চিট আহিব আৰু সেইখিনি আমি দিম। গতিকে মই এইটো কৃষক ৰাইজক আমি সকাহ দিব লাগিব। ছেকেণ্ড ৱেভটো আমি কিছু আজিৰ পৰা কমিছে যদিও ছেকেণ্ড ৱেভটো মোটামুটি আমি অভাৰকাম কৰিব পাৰিম। আৰু আমি আমাৰ ৰিলিফৰ কাৰণে আমাৰ নাও বিভিন্ন ধৰণৰ ফেৰীবিলাক আমি আনিছোঁ, আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আনিছোঁ। মহকুমা মানে সম্পূৰ্ণভাৱে লাগি আছে, আমাৰ চাৰ্কল অফিচাৰ দুয়োজনে সম্পূৰ্ণভাৱে ডে এণ্ড নাইট কষ্ট কৰি আছে, তেখেতৰ লগৰ কৰ্মচাৰীসকলে কষ্ট কৰি আছে। আৰু মই এতিয়া নিজে ৰিলিফ কেম্পবিলাকলৈ আহিছোঁ আৰু মই নিজে ভাবিছোঁ যে তেওঁলোকে ৰিলিফ কেম্পত থাকি ভাল পাইছেনে বেয়া পাইছে মই নিজে এটা অহাকালিও আমি দিম। কেম্পত যিমান দিনলৈকে মানুহ থাকিব সিমান দিনলৈকে আমি ৰিলিফ দিয়াৰ ব্যৱস্থা, আৰু অহাকালিও অপৰ্যাপ্ত পৰিমাণৰ যিমান লাগে আমি অলৰেডি আজি যিমান আহিছে অহাকালিও সিমান ৰিলিফ আহিব মই এইটো আশ্বস্ত কৰিছোঁ। এই অঞ্চলতে কালি এজন যুৱক হয় যুৱক এজন সন্ধানহীন হৈছে, এইটো দুৰ্ভাগ্যজনক কথা। আৰু আমাৰ এছ ডি আৰ এফৰ টীমে ইতিমধ্যে বিচাৰ খোচাৰ কৰি আছে কিন্তু এতিয়াও পোৱা নাই, হয়তো ক'ৰবাত আছে কিবা এইটো ওলাব দুই এদিনৰ ভিতৰত চাগে আমি আশাবাদী। আৰু মই সমভাগী তেখেতৰ যিটো অকাল এই বানপানীত এনেকুৱা এটা ঘটনা হৈছে, মই নিজে সমভাগী হৈছোঁ তেখেতৰ দুখত। গতিকে পৰিয়ালবৰ্গকো মই সমবেদনা জনাইছোঁ। মানুহৰ লগতে কিন্তু গৰু ছাগলী বিপদ পৰিছে, হয় বিপদত পৰিছে, আমি সেইকাৰণে নাও দিছোঁ। আৰু ছাদে নহা পানী আপুনি আগদিনাখনলৈকে যদি আপোনালোকৰ মনত আছে দেখিব যে আমাৰ এইবিলাক অঞ্চলে একদম শুকাই আছিল, পানী আহিব বুলি ভবা নাছিলোঁ। কেইদিনমানৰ আগত মটৰচাইকেল লৈ সেই জেগাত গৈছিলোঁ আমি চাবৰ কাৰণে, কিন্তু হঠাৎ এনেকুৱা ছাডেন আপচুইং হ'ল যে মানুহে প্ৰিকচনে মেজাৰ ৰাতি পানী বাঢ়িছে, ৰাতিপুৱা গম পাইছে আৰু ওলাই আহিবলৈ, সেইকাৰণে গৰু মোক কিছু উঠি গৈছে। আৰু যিখিনি পাৰিছে আমাৰ ইতিমধ্যে আজি মই আহোঁতেনে নাওবিলাকত সুধিছোঁ যে ওলাইছোঁ, কিন্তু 90-80% লছ হৈছে। যিহেতু আপুনি আশ্ৰয় শিবিৰত আহি বৰ্ণাৰ্থসকলৰ লগত মনৰ কথা পাতিলে, তেওঁলোকে কি কৈছে আপোনাক? ভাল পাইছোঁ বুলি কৈছে। আমি আৰু ইয়াত আজি সমবেদনা জনোৱা বা তেওঁলোকে আজি তেওঁলোকে ঘৰ এৰি ইয়াত থাকিব লগা হৈছে এইটো দুখ লগা কথা। আৰু ইয়াত যদি আমি অকণমান চৰকাৰী পক্ষৰ পৰা মহকুমা প্ৰশাসনৰ পৰা যদি অকণমান তেওঁলোকক সহায়ৰ হাত নিজৰ ঘৰখন এৰি আজি ইয়াৰ বজাৰৰ কেম্প আমি এইটো যে কেম্প বনাইছিলোঁ কাৰণে এইবিলাক আমি দিয়া পুঁজিৰে বনোৱা ঘৰ, গতিকে ইয়াত আজি থাকিবৰ কাৰণে তেওঁলোকে সুবিধা পাইছে। গতিকে এই সুবিধাটোত যদি আমি তেওঁলোকক যিমান দুখত আছে এই দুখত যদি সমভাগী নহওঁ জনপ্ৰতিনিধিয়ে মোৰ দুখ লাগিব, আৰু সেইকাৰণে আহিছোঁ আৰু তেওঁলোকক সুধিছোঁ। শিশুজন আমি ছ'চিয়েল ৱেলফেয়াৰ চাইল্ড ৱমেন ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা আমি তেওঁলোকেও কৈছে আমি মাকক লেকটেন লেডিক গাখীৰ খোৱাৰ ব্যৱস্থাৰ কাৰণে আমি ৰুম বেলেগে তৈয়াৰ কৰি দিয়া হৈছে। টয়লেটৰ কথা মই সুধিছোঁ অসুবিধা পাইছে নেকি, বা আমাৰ মেডিকেল কেম্প বহি আছে আপোনালোকে দেখিছে ডক্টৰ মনিটৰিং কৰি আছে যাতে কিবা অসুখ হ'লে তেওঁলোকে যাতে ৰাতি অসহায় অনুভৱ কৰিব নালাগে, প্ৰশাসন তেওঁলোকৰ লগত আছে, আমাৰ চৰকাৰ তেওঁলোকৰ লগত আছে। ধন্যবাদ জনাইছোঁ। আৰু এগৰাকী আছিল গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰা। তেওঁ ইতিমধ্যে গহপুৰৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিছে, শিবিৰে শিবিৰে গৈছে আৰু পৰিস্থিতিৰ বুজ লোৱা দেখা গৈছে, আৰু বানাক্ৰান্ত ৰাইজক চিন্তা কৰিবলৈ তেওঁ মানা কৰিছে কিয়নো সকলো সময়তে সৰ্বতোপ্ৰকাৰে প্ৰকাৰে সকলোৱে সহযোগিতা আগবঢ়াবলৈ বানাক্ৰান্ত ৰাইজক সাজু আছে। আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ বিধায়ক উৎপল বৰাই কেনেদৰে আচলতে বান পৰ্যবেক্ষণ কৰা পৰিলক্ষিত হয়।